নমস্কাৰ বন্ধুসকল, মই জিতৰ আপোনালোকে সাইন্স এসামিজ টেক ইনফৰমেশ্যন ইউটিউব চেনেল। বন্ধুসকল, পলকতে চাওক আজিৰ 10টা গুৰুত্বপূৰ্ণ খবৰ। অসমত কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 218,832 জনলৈ বৃদ্ধি। অসমত আকৌ 32 জন লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। ৰাজ্যত এই ভাইৰাছত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 218,832 জনলৈ বৃদ্ধি পাইছে। মঙলবাৰৰ দিনটোত ৰাজ্যত সুস্থ হয় 34 জন লোক। এতিয়ালৈকে আৰোগ্য হোৱা লোকৰ সংখ্যা হৈছে 215,691। অসমত মঙলবাৰৰ দিনটোত কৰোণাত আক্ৰান্ত হৈ 2 জন লোকৰ মৃত্যু হৈছে। এতিয়ালৈকে মৃত্যু হোৱা লোকৰ সংখ্যা ৰাজ্যত 1,111 জনলৈ বৃদ্ধি পাইছে। ইফালে বৰ্তমান চিকিৎসাধীন হৈ আছে 683 জন ৰোগী। সজাগ আৰক্ষী বিষয়া ধনেশ্বৰ দাসক নিলম্বন। সজাগ জিলাৰ দেৱস্থান উপ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া ধনেশ্বৰ দাসক কৰ্তব্যত গাফিলতিৰ বাবে সজাগ জিলা আৰক্ষী অধীক্ষকে নিলম্বন কৰে। সজাগ জিলা আৰক্ষী অধীক্ষক মানৱেন্দ্ৰ দেৱৰ এক নিৰ্দেশযোগে মঙলবাৰে নিলম্বন কৰা আৰক্ষী বিষয়াগৰাকীক। আৰক্ষীৰ জিম্মাত থকা 1 জন লোকৰ মৃতদেহ চিপৰি থকা অৱস্থাত উদ্ধাৰ হোৱাৰ পিছতেই নিলম্বন কৰা হয় বিষয়াগৰাকীক। সুকলমে সম্পন্ন হ'ল অসম বিধানসভা নিৰ্বাচনৰ 3য় পৰ্যায়ৰ ভোটগ্ৰহণ। অসমত 3য় পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া মঙলবাৰে সম্পন্ন হয়। 2 ঠাইত EVM বিসংগতিৰ সৃষ্টি হৈছিল যদিও সুকলমে সম্পন্ন হয় ভোটগ্ৰহণ পৰ্ব। 3য় পৰ্যায়ত ৰাজ্যৰ 40টা সমষ্টিত সম্পন্ন হয় ভোটগ্ৰহণ। চাপাগুৰি ভোটগ্ৰহণ কেন্দ্ৰত ৰিগিঙৰ অভিযোগ। 3য় পৰ্যায়ৰ নিৰ্বাচনত ব্যাপক হাৰত ৰিগিঙৰ অভিযোগ। চাপাগুৰি বিধানসভা সমষ্টিৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত ৰিগিঙৰ অভিযোগ উত্থাপিত হৈছে। ভাইৰেল হৈছে এটা ভিডিঅ'। বাথাওগুৰি বড়ো একাডেমিত থকা ভোটগ্ৰহণ কেন্দ্ৰটোত সংঘটিত হৈছে এই ঘটনা। দেখা পোৱা গৈছে ভিডিঅ'টোত এগৰাকী ব্যক্তিক ভোটদান কৰি থকা সময়তে 3 জন লোকে গৈ ভোটাৰগৰাকীক প্ৰভাৱিত কৰাৰ চেষ্টা কৰিছে। এই ঘটনাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। গ্ৰেপ্তাৰ হ'ল লেখিকা শিখা শৰ্মা। ফেচবুকত বিতৰ্কিত পোষ্ট দিয়াৰ বাবে দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শিখা শৰ্মা নামৰ মহিলাগৰাকীক। 36 শ্বহীদ হোৱা অসমৰ 2 বীৰ জোৱানৰ প্ৰতি ফেচবুকত অসন্মানজনক মন্তব্য কৰিছিল শিখা শৰ্মাই। এই সন্দৰ্ভত দিছপুৰ থানাত 2 অধিবক্তাই গোচৰ ৰুজু কৰিছিল। দিছপুৰ আৰক্ষীয়ে প্ৰথমে আটক কৰিছিল শিখা শৰ্মাক, তাৰ পিছতে গ্ৰেপ্তাৰ কৰে তেওঁক। কৰোণাৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি শিৱসাগৰত সান্ধ্য আইন জাৰি। যোৰহাটত 11 ছাত্ৰী কৰোণাত আক্ৰান্ত হৈছে। কৰোণাত আক্ৰান্ত ছাত্ৰীকেইগৰাকী যোৰহাটৰ DCB ছোৱালী মহাবিদ্যালয়ৰ ছাত্ৰী। মঙলবাৰে মহাবিদ্যালয়খনত কৰা হয় কোভিড পৰীক্ষা। ইফালে কোভিড সংক্ৰমণ ৰোধৰ বাবে শিৱসাগৰত 144 ধাৰা জাৰি কৰা হৈছে। শিৱসাগৰত সামাজিক দূৰত্ব, মাস্ক পৰিধান বাধ্যতামূলক কৰিছে প্ৰশাসনে। প্ৰতিবাদী কৃষকক সমৰ্থন জনোৱাৰ বাবে শাস্তি দিছে আমাক, এই মন্তব্য দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ। দিল্লীত প্ৰতিবাদী কৃষকসকলৰ প্ৰতি দিল্লী চৰকাৰক কেন্দ্ৰীয় চৰকাৰে শাস্তি দিয়াৰ অভিযোগ উত্থাপন কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। দেওবাৰে হাৰিয়ানাৰ জিন্দ জিলাত অনুষ্ঠিত কিষাণ মহাপঞ্চায়ত শীৰ্ষক এক অনুষ্ঠানত অংশগ্ৰহণ কৰি এই অভিযোগ উত্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে GNCD আইনখন দিল্লী চৰকাৰক শাস্তি দিবৰ বাবেই সংসদত উত্থাপন কৰিছিল। যোৱা 22 মাৰ্চত এই আইনখন লোকসভাত আৰু 24 মাৰ্চত ৰাজ্যসভাত গৃহীত হয়। এই আইনখন গৃহীত হোৱাৰ বাবে দিল্লীত ৰাজ্য চৰকাৰৰ পৰিৱৰ্তে লেফটেনেণ্ট গভৰ্ণৰে সকলো ক্ষমতা লাভ কৰিব। কৰোণাত আক্ৰান্ত জনপ্ৰিয় অভিনেত্ৰী কেটৰিনা কাইফ। দেশত বৃদ্ধি হৈছে কোভিডত আক্ৰান্তৰ সংখ্যা। বলিউডৰ অভিনেত্ৰী কেটৰিনা কাইফ কৰোণাত আক্ৰান্ত হৈছে। মঙলবাৰে কোভিডত আক্ৰান্ত হৈ অভিনেত্ৰীগৰাকী। বৰ্তমান অভিনেত্ৰীগৰাকী হোম কোৱাৰেণ্টাইনত আছে বুলি জানিব পৰা গৈছে। ইফালে বলিউড জগতত ইজনৰ পিছত সিজন অভিনেতা অভিনেত্ৰী আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। মৃত্যুঞ্জয় মন্দিৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পূজা অৰ্চনা। আমিনগাঁৱত ভোটাধিকাৰ সাব্যস্ত কৰি এই নগৰ ভেৰবিৰিস্থিত মৃত্যুঞ্জয় মন্দিৰত পূজা অৰ্চনা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হেলিকপ্টাৰযোগে নগাঁৱলৈ যাত্ৰা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মৃত্যুঞ্জয় মন্দিৰ প্ৰদক্ষিণ কৰি ধূপ চাকি নৈবেদ্যৰ পূজা আগবঢ়ায় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইফালে পূজা অৰ্চনা কৰি সংবাদ মাধ্যমৰ সন্মুখত কয় যে কোভিডৰ বাবে ৰেল ষ্টেচন, বিমানবন্দৰত অধিক কঠোৰ হ'ব কোভিডৰ নীতি নিৰ্দেশনা। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 35ৰ পৰা 40 আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত 20ৰ পৰা 25 আসন লাভ কৰিব বুলি মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গোলকগঞ্জৰ ভোটগ্ৰহণ কেন্দ্ৰত সংঘাত। গোলকগঞ্জৰ 2008 দীঘলতাৰী হেমাদাসা ভোটগ্ৰহণ কেন্দ্ৰত সংঘাত। মাস্কক লৈ 2 ফৌজৰ মাজত সংঘাত। অপপ্ৰচাৰক কেন্দ্ৰ কৰি 2 ফৌজৰ মাজত তুমুল সংঘাত। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে শূন্যলৈ গুলীচালনা নিৰাপত্তাৰক্ষীৰ।